সেন্দুৰ সেন্দুৰ প্ৰভাতী সৰুজ মোৰ গালে মুখে পৰিছে। কবিতাৰ শিৰোনাম ৰাতিপুৱা। ৰাতিপুৱা হ'ল উঠা সোণ ফেৰি, উঠা গিৰি খাই ধাৰি পাতি এৰি। নুশুবা নুশুবা উঠা ঘপৰাই, এটেপৰ কেও শুই থকা নাই। ৰীণা বিনা মিনা উঠিল আটাই, এলাহতে কেও শুই থকা নাই। সকলোৱে চোৱা পুথি মেলি লৈ, শিকে নিজ পঢ়া মন থিৰকৈ। আৰু চোৱা সৌ পূব আকাশত ৰঙা বেলি উঠে কেনে উলাহত। চৰাইবিলাকে গছে গছে পৰি, বিধে বিধে গাই নানাচেও ধৰি। গছে গছে ফুল কত নুফুলিছে, গোন্ধ লৈ জোৰ বতাহ বলিছে। চোৱা আৰু সৌ উঠিল মহিম, উঠিল কমল, উঠিল কৰিম। বনত বলিয়া মৌ মাখিবোৰে ফুলে ফুলে মৌ পান কৰি ফুৰে। এতেকতে তুমি উঠা লৰালৰি, পানী লৈ ধোৱা হাত মুখ ভৰি। কিছু পৰ ফুৰি পুথি মেলি লৈ, শিকা নিজ পাঠ মন থিৰকৈ।